ঘৰত এনেকৈ সকলোৱে ভালে আছে আৰু আমিও ভালে আছোঁ। লাষ্ট ভিডিঅ'ত আপোনালোকক কৈছিলোঁৱে যে আমাৰ ঘৰত বিয়া মোৰ ভাইটিয়ে দেৱৰৰ। তো এতিয়া আমি আহিছোঁ গুৱাহাটী ঘৰত। তো আজি আমাৰ ভাইটিৰ বিয়াৰ ফাৰ্ষ্ট প্ৰগ্ৰাম ষ্টাৰ্ট হৈছে। তো আজিৰ প্ৰগ্ৰামটো হৈছে সোৱাগত ধান বান্ধা বুলিও কওঁ আমি ঘৰুৱা ভাষাত, আৰু কি বুলি কয় বাইদেউ? তো আজি আমাৰ বিয়াৰ প্ৰথম প্ৰগ্ৰামটো ষ্টাৰ্ট হৈছে, হয় নহয় বাইদেউ? তো আমি গোটেইবিলাকে এতিয়া ওপৰত যাম, নিয়মবিলাক কৰিম। তো আপোনালোককো আজি দেখুৱাম আমি কি কি কৰোঁ আৰু কি খাম, আজি আমাৰ আইটেম কি কি আছে, বয়েকৰ দায়িত্ব বহুত আছে। তো এনেকে তো আজিৰ ভিডিঅ'টো আমি এনেকে ষ্টাৰ্ট কৰোঁ। তো বলক ফ্ৰেণ্ডছ, আপোনালোককো দেখুৱাওঁ আমাৰ
আপনালোকক জোরণত দেখা হব। তো তেতিয়াৰ কাৰণে বাই, নেক্সট ভিডিঅ'ত অতি সোনকালে লগ পাম, তেতিয়াৰ কাৰণে বাই বাই।